মই জুবিনে কৈছোঁ। আহোঁ বুলিয়েই গুচি আহিলোঁ সৰগলৈ। কাকো কোৱাই নহ'ল, আনকি গৰিমাকো। কি কৰিম, এয়া মোৰ স্বভাৱৰ দোষ। আকাশৰ বুকুত ডেউকা মেলি উৰি ফুৰা মুক্ত পক্ষী মই। ইয়াত অৱশ্যে ভালেই লাগিছে। মায়ে বৰ আগ্ৰহেৰে বাট চাই আছিল। আজি মোক প্ৰাণ ভৰি চাইছে। জংকীৰ কথাটো ক'বই নালাগে, তাই আনন্দতে আত্মহাৰা। আৰু কৈছে, মোৰ আগমনৰ কথা গম পাই সৰগৰ অসম ভৱনত এখন সভা পাতিছে, বিশাল আদৰণি সভা। বিষ্ণুজ্যোতিৰ উপদেশত ভূপেন দাই নেতৃত্ব লৈছে। আজি পিছে মই গান নাগাওঁ, শুনিমহে মাথো। সকলোৱে আওৰাব এটাৰ পিছত আনটো মোৰ গান। যিদৰে আওৰাই আছা তোমালোকে, আহ কি সুন্দৰ। অসমৰ বতাহত মায়াবিনীৰ গুঞ্জনে সৰগকো কঁপাই তুলিছে। মন গৈছে উৰা মাৰি গুচি যাওঁ প্ৰাণৰ অসমবাসীৰ কাষলৈ। সকলোৰে লগত মোৰো গাবৰ মন গৈছে। মায়াবিনী ৰাতিৰ বুকুত দেখা পালোঁ তোমাৰ ছবি। পিছে কাকো খাতিৰ নকৰা মইতো, ভাগৰিও নাভাগৰা মইতো আজি বৰ ভাগৰুৱাও। ভাবিছোঁ মাৰ কোলাতে অলপ জিৰণি লওঁ। আকৌ যাম দে, পুনৰ লগ হ'ম সকলোৰে লগত। প্ৰতিজন অসমীয়াৰ বুকুত আছিলোঁ, থাকিম অনন্ত কাললৈ।